হল তুমি দেখো রহি আছা নাই নাই কৰি আছো হেৰি মানে বাইদেউ গুৱাহাটীত মাটিৰ দাম কিমান হ'ব বাৰু মাটিৰ দাম তুমি বা আকৌ কোনটো জেগাৰ কথা ক'লা মানে গুৱাহাটীৰ যদি মাজমজিয়াত হয় তেনেহ'লে হ'ব 1,80,000,000 ইয়াকে হা মেলি খিয়াল খেলা বুলি কয় আৰু হাত এৰি হেতালি খেলা বুলি কয় অ কক কি কাম কৰিব লাগে মইতো কাম কৰা মানুহহে আহা মইতো কামৰ কাৰণে বিচৰা নাই তেতিয়াহ'লে কক কাক দম দিব লাগে দম হেৰ মোক কোনোবাই দম দিব আৰু তাৰ কাৰণে মই তোৰ সহায় বিচাৰিম হেৰি অফিচলৈহে যাব কিহৰ ইমান লৰালৰি হে আপোনালোকৰ নিচিনা অফিচাৰবোৰৰ কাৰণেই কৰ্মচাৰীবোৰৰ কাৰণেই আমাৰ নিচিনা কৰ্মচাৰীবোৰৰ অসুবিধা হৈছে আৰে আপুনি কথাবিলাক অৰ্ডাৰ দিয়াৰ নিচিনা কিয় কৈছে কিহে আপুনি কিয় পিতিকে মিছা কথাটো কৈ দিলে মাৰ আগত মই ইমান লাজ পাইছো অ মই কি মিছা কথা ক'লো কিয় পইচাটো নিজৰ বুলি ভৰাই থোৱা নাই নাই সেইটো মোৰ বুলি ভাবিছিলো আকৌ আৰু মাৰ পইচা দেউতাৰ পইচা কি আছে গোটেইখিনিতো মোৰেই ন হয় নেকি এতিয়া আপুনি ডাঙৰ হ'ল নিজে চাকৰি কৰি পইচা পাইছে দেউতাৰ পইচা লৈ আশা কৰিব নাপায় নহয় অহন্দা মোৰ চাকৰিটো এতিয়াও পাৰ্মানেণ্ট হোৱা নাই নহয় আৰু দৰমহাওনো কেইটকা পাওঁ কি তাৰ মানে আপোনাৰ চাকৰিটো পাৰ্মানেণ্ট নহয় ইয়ে মাহঁতে তাৰমানে গমেই নাপায় মায়ে যদি গম পালেহেঁতেন যে আপোনাৰ চাকৰিটো পাৰ্মানেণ্ট নহয় বুলি মোক কিন্তু আপোনালৈ কেতিয়াও বিয়া নিদিলেহেঁতেন নহয় মানে পাৰ্মানেণ্ট নহয় মানে এনেকুৱা ধৰণৰ আজি পাৰ্মানেণ্ট নহয় কাইলৈ পাৰ্মানেণ্ট হৈ যাব তেনেকুৱা হয় নেকি মায়ে যদি গম পায় মোক কেতিয়াও ঘূৰাই নিবলৈ আছে কিন্তু ঘূৰাই নিব মানে অ সন্ধা মায়ে ঘূৰাই নিলে বুলিয়ে তুমি কি গুচি যাবা ন ভাবিব লাগিব ন মা দেউতাহঁতে কেতিয়াও ল'ৰা ছোৱালীৰ বেয়া চিন্তা নকৰে নহয় অ সন্ধা এতিয়া মা দেউতাহঁতৰ কথা বাদ দিয়া আৰু এটা কথা এই কথাবোৰ তোমাৰ মাক নক'বা হা নহ'লে মোৰ ৰেপুটেশ্যনটো বেয়া হৈ যাব নহয় মই কিন্তু আপোনাক কথা দিব নোৱাৰো নকওঁ বুলি মোৰ মুখৰ পৰা পিটিককে ওলাই যাব পাৰে পিটিককে ওলাই গ'লে আৰু কেনেকৈ হ'ব কোৱাচোন পিটিককে নুলিয়াবা আকৌ চোৱা মোৰ ভাল ছোৱালীজনী অ সন্ধা মই অফিচৰ পৰা আহোঁতে তোমালৈ গৰম গৰম চিংৰা লৈ আহিম তুমি এটা খাবা মই এটা খাম নহ'লে পকৰি এইবোৰ একো নাখাওঁ মই ইমান বেয়া পাওঁ ইমান তেল দি দি বনাই পেটটো কিবা গুৰগুৰ গুৰগুৰ কৰি থাকে পেটটো গুৰগুৰ গুৰগুৰ কৰি থাকে কোনখিনি মোৰ চাকৰিটো কি হ'ব ধৰি লোৱা তোমাৰ চাকৰিটো হৈ গ'ল ৱা মই দেখোন গমেই নাপাওঁ নহয় মইতো তোমাক ধৰি ল'বলৈ কৈছো ন ঠিক আছে ধৰি লৈছো বাৰু ধৰি লোৱা তোমাৰ চাকৰি হৈ গ'ল তোমাৰ এপইণ্টমেণ্ট লেটাৰ আহিল তাত লিখা আছে যে আপোনাৰ পষ্টিং হৈছে মানকাছাৰ গোলকগঞ্জ ৰূপহীমুখ কৰিমগঞ্জ এনেকুৱাবোৰ ঠাইত তেতিয়া তেতিয়া কৰিম আকৌ অসমতে নহ'ব জানো অহন্দা তুমি অকলে ইমান দূৰত কেনেকৈ থাকিবা আপুনি থাকিব এনেও আপোনাৰ চাকৰিটো পাৰ্মানেণ্ট নহয় চাকৰিটো নাথাকিবও পাৰে গতিকে আপুনি মোৰ লগত থাকিব দেখিলে মই আপোনাৰ প্ৰব্লেমটো কেনেকৈ পিটিকে ছল্ভ কৰি দিলোঁ গতিকে এতিয়া কথা হ'ল মই এপ্লিকেশ্যন কৰিব লাগে আৰু মোক আপুনি চাকৰি ওলালে ক'ব দেই ইয়ে কটা ভাত বাঢ়িবগৈ লাগে আহক দেখিছা মোক চাকৰিৰ পৰা খেদি তেওঁ চাকৰি কৰিব এতিয়া আৰু মোক লগত ৰাখিব হে ভগৱান এনেকুৱা দিন নাহিলেই হ'ল আৰু দেই আপুনি মোৰ পৰা কিবা এটা পৰামৰ্শ লোৱাৰ কথা আছিল কথাটো নকলেইচোন অৰা ৰং কমিউনিকেশ্যন হ'ল বুইছা ভুল বুজিলোঁ বৈদ্য ধুলাই খালোঁ ধুলাই কোনে দিলে আমাৰ এওঁ পুৰা খঙত গাৰুৰে ঠিকছে ধুলাই দিছে তাৰমানে আপোনাক বৌয়ে ধুলাইও দিয়ে যিটো কেছ হ'ল ধুলাই নিদিব ৰা বন্ধুক এটা পোৱা হ'লে ডাইৰেক্ট চুৰি মাৰি দিলে হয় এই কিবা বোলে নে গুলি মাৰি দিলে হয় মানে কেছটো হ'ল কি ঘৰলৈ কাম কৰা মানুহ এজনী আনিবলৈ ক'লে মই এই কাম কৰা শব্দটো ধৰিব নোৱাৰিলোঁ অকল মানুহ এজনী হিচাপ কৰিলোঁ আৰু সকলোৱে মোক হেঁচা মাৰি ধৰিছে মানুহ এজনী আনিবলৈ ময়ো ৰাজি হৈ বিয়া পাতিব খুজিলোঁ হে তাৰ পাছত এই যে মই ভাবিলোঁ বুঢ়া বুঝা ঠিকছে দিছে আৰু অৱশ্যে তোমাক ক'ব পাৰি দিয়াচোন সেইকাৰণে ক'লোঁ যাকে তাকে আকৌ ক'ব নোৱাৰিতো তাৰমানে আপুনি দ্বিতীয় বিবাহ কৰাব ওলাইছিলে ভাগ্য ভাল আপোনাক ইমানতে এৰিলে আমাৰ গাঁৱততো এবাৰ দুটুকুৰা কৰি দিলে নগাদাৰে হয় নেকি ভাল বাছিলোঁ নহয়নে পিছে এতিয়া পিডি ছাৰক কেনেকৈ কি কৰিব পৰা হ'লেতো ৰাজপথত থিয় কৰাই লৈ গুলিয়াই মাৰি দিলোঁহেঁতেন কিন্তু নোৱাৰোঁ বুঝা বন্দুক নাই যে
যদি একো উপায় নাপাওঁ ওচৰতে কোনোবা ৰুৰেল ব্ৰাঞ্চ এটালৈ ট্ৰেঞ্চফাৰ হৈ গুচি যাম চব সেইটো হেড অফিচলৈ আহিবলৈ চেষ্টা কৰিয়েই থাকে মিলাই ল'ম আৰু তাৰমানে আপুনি আপোনাৰ সিদ্ধান্তত অটল এৰা অন্তত আনন্দ মনেৰে জীয়াই থাকিব পাৰিম ঠিকেই আপুনি বহক মই ফাইল কেইটামান আছে পঠিয়াই দিওঁ আপুনি চহী কৰি দিব অৰা চহী কৰিব পৰা ফাইলটো পাৰি পাৰি মই পঠিয়াই দিছোঁ ৰ'ব নিরাপত্তা নহলে একটা ভাড়াঘর মালিকে চলাব নোৱাৰে আৰু ভাড়াতীয়া ৰাখিব নোৱাৰে ও তার মানে আপনি সিকিউরিটির কাম করে নকৰো এক মিনিট রব দে মই মানে কথাখিনি লিখি লওঁ আচ্ছা আপোনালোকৰ ঘৰটো কেতিয়া বনোৱা কোনোবা চৰকাৰী বিষয়া নেকি ভাড়া ঘৰ চোৱা হ'বও পাৰে মানে আমাৰ ঘৰটো 85 মানতে আৰম্ভ কৰা হৈছিল নেকি মানে অসম চুক্তিৰ সময়ত মানে এনে কিমান বছৰ লাগিল বছৰ বুলি ক'লে মানে প্ৰথমতে খৰধৰকৈ আৰম্ভ কৰা হৈছিল মানে 85ৰ উৎসাহতে আৰু তাৰ পাছতে গম পালোঁ যে ইমান খৰধৰকৈ নহয় হেমিকি গ'ল আৰু তাৰ পাছত সেইবোৰ এতিয়া উকাই থাকে কিবা কিবি হৈয়ে থাকে মানে আৰম্ভণি মানে 85 বুলিয়ে ধৰিব পাৰে আচ্ছা 85 এনে মানে ঘৰটো বনাওঁতে কি চিমেণ্ট ব্যৱহাৰ কৰিছিল সেইটো মোৰ মনত নাই নহয় মানে মই তেতিয়া বিয়া হৈ আহিছোঁহে মানে মোন জন্ম হৈছে আৰু ৰদ মানে এক নম্বৰ ৰদ লগাইছিল নে এক নম্বৰ আমাৰ এখেতে মানে দুই নম্বৰী বস্তু বেয়াই পায় চব এক নম্বৰ আচ্ছা পৌৰ নিগমৰ পাৰ্মিশ্যন লৈছিল নে চাৰ্টিফিকেট আছে আছে এখেতৰ ওচৰত আছে হ'ব মই সময়ত চাই ল'ম আচ্ছা এতিয়া কওক চাইজটোৰ কথা কওক চাইজ নে পঁচাশীৰ কথানো কি ক'ম আৰু এতিয়াৰ কথাহে ক'ম ক'লে আপোনাৰ চাইজৰ কথা কোৱা নাই আপোনাৰ চাইজটো মই চালেই গম পাই যাম মই বিচাৰিছোঁ এই ৰুমৰ চাইজ ৰুমৰ চাইজ মানে ৰুম আকৌ কেইবাটাও আছে নহয় কোনটো ৰুমৰ চাইজ লাগে বা আপোনাক মানে আটাইতকৈ ডাঙৰটো ডাঙৰটো মানে ডাঙৰটো হ'লে 16-14 হ'ব নেকি মানে এখেতৰ মুখত শুনিছিলোঁ আৰু এ চি আছেনে ৰ'বচোন লাইটৰ বিল কোনে দিয়ে আৰু পানীৰ বিল এই ডাঙৰ কথা এটা পাহৰি আছিলোঁ আচ্ছা জেনেৰেটৰ আছে নাই মানে লাইট গ'লে এ চি নাই লাইটৰ বিল ভাড়াতীয়াই নিজে দিয়ে পানীৰখিনি অৱশ্যে আমি দিওঁ আৰু জেনেৰেটৰো নাই ভাড়াতীয়াই যি ব্যৱস্থা কৰে কৰি ল'ব পাৰে এই আপোনাৰ হ'লনে বাৰু মোৰ ঢেৰ কাম আছে পায় এই মই আকৌ আজি একদম ফ্ৰী হা ফ্ৰী কাম নাই এইবোৰ যে কৰি আছে আপুনি কোননো তেতিয়াহ'লে কম কম সকলোখিনি কম আচ্ছা চাহ একাপ লৈ আহকচোন ইয়াত বহি বহুত কথা পাতিম চাওক চাহ তাহ খোৱাবলৈ মোৰ একেবাৰে সময় নাই মোৰ ঢেৰ কাম আছে আপোনাৰ হ'ল নহয় মই আহিলোঁ ৰ'বচোন এইবোৰ যে লিখি আছে এইবোৰ কোন ডিপাৰ্টমেণ্টৰ নাই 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 মই কোনো চাকৰি নকওঁ টেইলৰিঙৰ দোকান আছে আজি বন্ধ কাৰণে ওলাই আহিলোঁ হেৰি আপুনি এইবোৰ কথা সুধি আছে যে নহয় মানে এবছৰৰ ভিতৰত বিয়া পাতিম বুলি ভাবিছোঁ বিয়াৰ পাছততো আৰু ঘৰৰ পৰা বাহিৰ হ'ব লাগিব সেইকাৰণে এতিয়াৰ পৰা ভাড়াঘৰ চোৱা আৰম্ভ কৰিছোঁ মানে কি ধৰক সেই ভাড়াঘৰ এটা ল'বলৈ হ'লে এইখিনি কথা জানিব লাগিব দিয়কচোন হয়নে টাইম পাছ কৰিবলৈ আৰু ঠাই নাপালি হা ওলা বুলি কৈছো নহয় ওলা মোৰ ঘৰৰ পৰা ওলা হেৰি ৰ'বচোন ৰ'ব আপুনি ইমান খং কৰিছে কি মই কাষ্টমাৰ হয় কাষ্টমাৰক ভগৱান বুলি ভাবিব লাগে হয়নে নালাগে মোক এনেকুৱা ভগৱান এনেকুৱা কাষ্টমাৰ মোক নালাগে দৰকাৰ হ'লে মই ভাড়াঘৰে বন্ধ কৰি দিম ওলা ওলা বুলি কৈছো নহয় ইয়াৰ পৰা গৈছো এই মই জাষ্ট এটা কথা জানি যাওঁ আচ্ছা আপোনালোকে কুকুৰ পুহিছে নেকি যদি পুহিছে ভেকচিন দিছেনে তই ওলালিম নাই ইয়াৰ পৰা মই কুকুৰ পোহা নাই কিন্তু পুহিম এনেকুৱা কাষ্টমাৰ খেদিবলৈ মই বলিয়া কুকুৰ পুহিম মোৰটো গৰম কৰি থৈ গ'লো
তুমি আকৌ মাৰ কথাবোৰ বেয়া পাই নাথাকিবা। মায়ে তেনেকুৱা জানানে, একো ভাবি নাচাই নহয় পিটিককে জিতি কৈ দিয়ে। নাই নাই অ, মই কিয় বেয়া পাম বাৰু কোৱাচোন। তোমালোকৰ পইচা এটা হেৰাইছে আৰু য'ত হেৰাইছে মই তাতেই আছিলোঁ। মোকতো সন্দেহ কৰাটো স্বাভাৱিক দিয়াচোন, মইনো কেইদিনৰ চিনাকি। তথাপিতো দিয়াচোন, মায়ে কোৱাৰ আগতে এবাৰ ভাবি চাব লাগিছিল। হ'ব দিয়া অ, তুমিনো কেলে চিন্তা কৰি আছা, মই একো ধৰি থকা নাই নহয়। অ, তোমাক কথা এটা কোৱাই নাই নহয়, মোৰ ভাল খবৰ এটা আছে জানা। মই চাগে কাম কৰিব নোৱাৰিমেই। ভাল খবৰ মানে? অ বা, তাৰ মানে পাছে ইমান সোনকালে নোলোৱা হ'লেও ভাল আছিল নেকি? এ কি কৰিবা, আমাৰ ইহে। হ'ব দিয়া, জন্ম মৃত্যু বিবাহ এইবোৰ চব ভগৱানৰ কথা। তুমি তেতিয়াহ'লে কিয় কাম কৰিছা এতিয়া? প্ৰথম তিনিমাহ একদম সাৱধানে থাকিব লাগে, কেতিয়া খেলি মেলি হৈ যায় ক'ব নোৱাৰি নহয়। মই বুজা নাই তুমি কি কৈছা। হে, মই বুজাই ক'ব নোৱাৰিম দিয়া। এটা কাম কৰিবা, তুমি আজিয়ে ডাক্তৰৰ ওচৰলৈ যাবা, ডাক্তৰে তোমাক কি কৰিব লাগে কি কৰিব নালাগে চব বুজাই দিব। পাছে মনে মনে কি বিচাৰিছা, ল'ৰা নে ছোৱালী? হে, তুমি ভুল ভাবিছা, সেইটো নহয় নহয়। ওহা, তুমিহে ভাল খবৰ বুলি কৈছিলা। হে, ভাল খবৰ মানে ব্যৱসায় এটা কৰাৰ কথা কৈছো। ব্যৱসায়? কিহৰ ব্যৱসায়? কিহৰ ব্যৱসায় অৱশ্যে তোমাক ক'ব নোৱাৰিম মই, মানে আমাৰ ইহে কৈছে। আৰু কি জানা, এই ব্যৱসায়টোত বোলে বহুত টকা লাভ হয়, লাখ টকা ঘটিব পাৰি। লাখ টকা? হ'ব পাৰে দেই, বুজিছা, কিবা চেইন ব্যৱসায় হ'ব পাৰে, মাইকী মানুহবোৰে কৰা দেখিছো নহয়। নহ'লে কিবা কস্মেটিক বিজনেছ, মানে ঘৰে ঘৰে বিক্ৰী কৰি ফুৰে যে, কিন্তু তাত লাখ টকা ঘটা দেখা নাই নহয়। ছাইড বিজনেছ চলাই থাকে নেকি? নহয় নেকি, এইটো বেলেগ হ'ব বুজিছা। ঠিক আছে দিয়া, তোমাক মই কাইলৈ আহি কৈ দিম হা। মই চাকৰি কৰিম বুলিয়ে ভাবি আছিলোঁ জানা, কিন্তু যদি ইমান টকা লাভ হয় তেতিয়াহ'লে মই চাকৰি নকৰোঁ, ব্যৱসায়কে কৰিম। ভালেই হ'ব দিয়া, তুমিও কৰিবা ময়ো কৰিম, দুইজনীয়ে একেলগে কৰিম। মইতো হিচাপ চাপ কৰিব নাজানো নহয়, তুমি থাকিলে আৰু মোৰ একো দিগদাৰ নাই। আমাৰ এই যি সাংঘাতিক, মোক ঠগি থৈ গুচি যাব পাৰে বুজিছা। অঁ সেইটো হয়। অ ৰ'বাচোন, আমি যদি দুইজনীয়ে ব্যৱসায় কৰোঁ ঘৰৰ কামবোৰ কোনে কৰিব? এ ওলাব দিয়া কাম কৰা মানুহ, আৰু ব্যৱসায়হে আমাৰ ই কৈছে নহয় বিশেষ কষ্ট কৰিবলগীয়া নহয় বোলে। অ, কষ্ট নকৰিবলগীয়া ব্যৱসায় যদি মই গম পাই গ'লো দিয়া, এটা কাম কৰিম, আমাৰ মাকো লৈ ল'ম, মায়ে ঘৰতে বহি বহি কৰিব পাৰিব। ভাল হ'ব বুজিছা, মাইকী মানুহ সদায় একগোট হৈ থাকিব লাগে। অঁ অ ৰ'বা, খালি তুমি কি ব্যৱসায় ভালকৈ সুধি আহিবা দেই, তেতিয়া অকণমান ভাল হ'ব, দেউতাকো সুধিব পাৰিম আৰু জনা শুনা মানুহ হ'লে ভাল, পৰামৰ্শও দিব পাৰিব। ঠিক আছে দিয়া, কাইলৈ আহিয়ে তেনেহ'লে মই এইটো কথা ক'ম তোমাক। ঠিক আছে, এটা কাম কৰা, তুমি কাম কৰি থাকা, মই তোমালৈ আৰু মোৰলৈ চাহকাপ আনোগৈ দেই। চাওঁ কি হ'ল, মুখখন ফুলাই আছ যে। নাই, এই অফিচৰ কৰ্মচাৰী কেইজনমানৰ পাৰ্মানেণ্ট হোৱাৰ লিষ্ট আহিছে বোলে, মোৰ নামটো নাই তাত। তোৰ নামটো নাই কিয়? কিয় নাই মই কেনেকৈ গম পাম, ময়ো চিঠিখন দেখা নাই নহয়, শুনিছোঁহে এতিয়া কথাটো। ঐ, তই চাগে কামবোৰ ভালদৰে কৰা নাই, কিবা গাফিলতি কৰিছ হয় নেকি? যিকেইটাৰ পাৰ্মানেণ্ট হৈছে সেইকেইটাই মোতকৈও ভালকৈ কাম নকৰে। সিহঁতে কি কৰে জানা, অফিচাৰক নিউ ইয়েৰ হওক, দিৱালী হওক, পূজা হওক, ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ গিফ্ট কৰে। সিহঁতৰ ঘৈণীয়েকবোৰক ক'ৰবালৈ ফুৰিবলৈ যাবলৈ টিকেট কৰি দিয়ে, নহ'লে দামী ধুনীয়া ধুনীয়া শাৰী গিফ্ট কৰে, তেনেকুৱা। হ'ব, তই তেনেকৈ নিজকে বিক্ৰী কৰিব নালাগে, কামবোৰ ছিৰিয়াছলি কৰিবি, ফুল ৰেছপনচিবিলিটি লৈ অনেষ্টলি কৰিবি। আচ্ছা ৰচোন, ৰ দত্তই কি গিফ্ট লৈ কাম বনবোৰ কৰি দিয়ে নেকি? হ'ব নোৱাৰোঁ, এইবোৰ কাম তেওঁ নহয়, তেওঁ বহুত ওপৰৰ অফিচাৰ, তেওঁৰ তলৰবোৰেহে এইবিলাক ৰিপৰ্ট চিপৰ্টবিলাক বনায়। শুনিছোঁ বোলে কেছ পইচাও খাইছে 1,00,000 বোলে। কোনো দৰকাৰ নাই, 1 পইচা নিদিয়াকৈ চাকৰি পাইছিলি, এতিয়া 1 পইচাও দিব নালাগে। কিন্তু পাৰ্মানেণ্ট নহ'লে যদি মোক চাকৰিৰ পৰা উলিয়াই দিয়ে। এটা কাম কৰোঁ নেকি, অফিচাৰক ময়ো কেইটকামান পইচা দি দিওঁ নেকি? নালাগে, হটপটত চলিলে ওপৰলৈ সদায় সহায় কৰে। আজি ইমান বছৰ চাকৰি কৰিলোঁ, এটকাও কাৰোবাৰ পৰা লৈছোঁ বুলি কোনোবাই ক'ব পাৰিব? সেইকাৰণে মই কোনোদিন বিপদত পৰা নাই। দেখা নাই বহুতে ৰিটায়াৰ কৰাৰ পিছতো জেলত সোমাব লগা হৈছে, লাখ লাখ টকা জৰিমনা ভৰিব লগা হৈছে। মই কিন্তু বিপদত পৰিছোঁ, চাকৰিটো কেনেবাকৈ যাবলগীয়া হ'লে মোৰ কিন্তু বৰ ডাঙৰ কথা হ'ব, গম পাইছা নাই? এ গ'লেও যাব দে, ব্যৱসায় কৰিবি, তথাপিতো ঘোষ দিব নালাগে। মোকো বুজিছ,
ওপৰৰ পৰা তীব্ৰ হেঁচা দি আছে। ফাইল এটা পাছ কৰি দিব লাগে। মই কৈ দিছোঁ, চাকৰি গ'লেও যাওক, ইলিগেল কাম মই নকৰোঁ আৰু ইলিগেল ফাইলত মই চহী নকৰোঁ। হ'ব যা, চিন্তা কৰিব নালাগে, চব ভাল হ'ব যা। জানো পাই, কি যে হ'ব আৰু, মোৰ কিন্তু বৰ চিন্তা হৈছে। গোটেই ছিষ্টেমটোৱে খেলি মেলি, এজন দুজন সৎ হৈ থাকি কি লাভ? তথাপিও যিমান দিন পাৰোঁ চেষ্টা কৰি চাওঁ। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। কাহি বাতি ভাতৰ চৰু পানী তুতি যায়।